ৰাজ্যৰ শিক্ষাখণ্ডৰ লগত জড়িত শিক্ষক কৰ্মচাৰীকে ধৰি ছাত্ৰ ছাত্ৰীৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। ব্যক্তিগত খণ্ডৰ ৰিমছ এপক লৈ তীব্ৰ প্ৰতিক্ৰিয়া। শিক্ষক সমাজৰ ব্যক্তিগত আৰু গোপনীয় তথ্য ফাদিল হোৱাৰ সন্দেহ। ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে সমগ্ৰ শিক্ষাৰ সহযোগত শেহতীয়াকৈ অনা ৰিমছ এপৰ ব্যৱহাৰত শংকিত হৈ পৰিছে ৰাজ্যৰ শিক্ষক ছাত্ৰ সমাজ। উল্লেখযোগ্য যে ৰাজ্যৰ শিক্ষকসকলৰ নিয়মীয় উপস্থিতিৰ নিৰীক্ষণৰ বাবে ইতিমধ্যে কেইবাটাও স্তৰত বিভিন্ন বিষয় তথা নতুনকৈ নিৰ্দেশনা অনুযায়ী পঞ্চায়তৰ অধীনতো সমিতি গঠন কৰা হৈছে। ইয়াৰ পাছতো ৰিমছ নামৰ এটা এণ্ড্ৰইড এপৰ জৰিয়তে AI টেকন'লজিৰে শিক্ষক ছাত্ৰৰ উপস্থিতি লোৱাৰ ব্যৱস্থা কৰিছে শিক্ষা বিভাগে। ইয়াক লৈ শিক্ষক সমাজৰ মাজত বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। উত্থাপিত অভিযোগ অনুসৰি এই এপটো ৰাজ্য চৰকাৰৰ নিজা এপ নহয়। সাধাৰণতে শিক্ষা বিভাগৰ দীক্ষা এপৰ দৰে এপবোৰ ভাৰত চৰকাৰৰ শিক্ষা বিভাগে নিজাভাৱেকৈ সৃষ্টি কৰা, কিন্তু সমগ্ৰ শিক্ষাই প্ৰয়োগ কৰা ৰিমছ এপটো হৈছে এটা ব্যক্তিগত সংস্থাৰ, এক ব্যক্তিগত কোম্পানীৰ দ্বাৰা প্ৰস্তুত কৰা। এই এপটোৱে শিক্ষকৰ বায়'মেট্ৰিকৰ লগতে ব্যক্তিগত সকলো তথ্য, মোবাইল গেলাৰী, ফটো, মেছেজ আৰু ৰিট তথা অনুসন্ধান কৰাৰ অনুমতি সংগ্ৰহ কৰে। এনে ক্ষেত্ৰত যিকোনো সময়ত শিক্ষকসকলৰ গোপনীয়তা ভংগ হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে সদৌ অসম সন্মিলিত শিক্ষক মঞ্চই। কেইবাটাও শিক্ষক সংগঠনৰ উমৈহতীয়া এই মঞ্চই ৰিমছ এপৰ ব্যৱহাৰত বিৰোধিতা কৰিছে যদিও নিৰ্লিপ্ততাত অৱলম্বন কৰিছে শিক্ষা বিভাগে। সন্মিলিত শিক্ষক মঞ্চই অভিযোগ কৰিছে যে ৰিমছৰ দৰে এটা এপ ব্যৱহাৰেৰে গোপনীয় তথ্য সংগ্ৰহ কৰাটো অনুচিত তথা ব্যক্তিগত কোম্পানীৰ দ্বাৰা সংগ্ৰহ কৰা তথ্য যিকোনো সময়ত অপব্যৱহাৰ হ'ব পাৰে। একাংশ শিক্ষকৰ মতে নিজৰ বিদ্যালয়ত পাঠদানৰ বাবে শিক্ষক সমাজ পূৰ্বৰ পৰাই দায়বদ্ধ। ব্যক্তিগত এপৰ ব্যৱহাৰৰ জৰিয়তে চৰকাৰৰ প্ৰতি শিক্ষক ছাত্ৰ তথা বিদ্যত সমাজৰ আস্থা হ্ৰাস পাব। ধন্যবাদ।